কবিতাৰ শিৰোনাম মোৰ প্ৰিয় জন্মভূমি। এইখনেই অসম, মোৰ প্ৰিয় জন্মভূমি। চৌদিশেই প্ৰতিপলে হিংসা সন্ত্ৰাসৰ খলপানী, দৰিদ্ৰৰ উচপনি, দুৰ্নীতিৰ উৎপীড়ন, জনবিস্ফোৰণ, সংস্কৃতি সংস্কাৰৰ স্খলন, শিক্ষা সভ্যতাৰো পতন, স্বজাতিৰ বুকুলৈ বিষাদ নামিছে, বিভীষিকাই খুলি খুলি খাইছে, বন্য প্ৰাণীৰ নিৰাপত্তা বিচাৰি ৰাজপথলৈ ওলাইছে। শিক্ষা সভ্যতা সংস্কৃতি সংস্কাৰ পশ্চিমীয়া হৈছে। বিজ্ঞসকলৰ ভয়ত পেটত হাত ভৰি লুকাইছে। আকাশ কলা ডাৱৰে আৱৰিছে। মোৰ প্ৰিয় জন্মভূমিলৈ দুঃসময়ৰ ঢল আহিছে। হায় বিষাদ নামিছে।